नमस्कार ढोलर अ आ क ख आज आम द्वित भाग आगे द्वित भाग तो आटाइतक गुरुत्वपूर्ण और आटाइतक जटिल अर्थात अकमान टान और ये आटाइतक गुरुत्वपूर्ण और द्वित भाग तो जब भलक बुझी पा भलक आयत् भलक मन राखि लगे यार पिछर पर्यायी आम एक बारे सहज हो पानी दर सहज हो गए द्वित भाग तो सकुए गुरुत्व दी आशा कर द्वित भाग तो आम गोटेख बस्तु सोमाय आसल प्रथम भाग जी पाल प्रधान चार स्वर डाव देश घेनखीटर उपरी आनुषंगिक जीवन स्वर टी तीन धीन कोमल घेन था धू धूर की ये गोटे स्वरखिन ध्वनिखिन आन किसान रूप आज जी आम अनुरूप स्वर भी कब पार अनुरूप ध्वनि भी कब पार उदाहरण स्वरूप टी तीन टी तीन टी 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 तीन पर आम कि बजाऊ आम जी पाल टीति नीति लिटि तिलो टीटो लिटो ये सकोखिन टी और तीन टी तीन गए टी तीन बारे बी जी पाल तिलो टी लो टो नी टी आसल टीति नीति तिलो टीटो नी लि टो लो आम जी पाल सी टी तीन अनुरूप आन एट रूप ठीक तेनेदरे प्रत्येक स्वर तेनेकुवा किसुमान अनुरूप स्वर आछे इतना घेना घेना घेन दाउ बजालो घेन दाउ तो घेना आमि घेन दाउ तो किन्तु आमि एटा एखन ना हिसाबे पालो तेने दाउ तो ना हिसाबे पाम नाउ हिसाबे पाम ताउ हिसाबे पाम दा हिसाबे पाम एनके दा घेन दा घेन दा बुली कहते दाउ तो आम दा हिसाब पाल अर्थात ए दा ना ताउ दाउ ये ढोल तो दाउर अन्य रूप जी निकी अनुरूप स्वर भी कब मैं देखा दी बही खन असल लिखा से और ये मैं अपना डेसक्रिप्शन गोटेखि मैं लिखी दूम डेसक्रिप्शन अपने धुनिया के गोटेखि लिखी लगभग पड़े तार आयत् मैं देखाई ए प्रत्येक स्वर किसुमान अनुरूप स्वर आज जैसे मैं टी तीन और डाँ उदाहरण दिल ठीक है ये अनुरूप स्वर खि जो बुझी पा आयत् पार ढोल बोलबूर बजाबर कारण चेयरबूर बजाबर एक बार सहज हो और क्या क्या स्वर आम मुखेरे क्य क्या बोल मुखेरे क्य बनाय लबी सुविधा हम ये स्वरबी जेनेदरे वर्णमालार पर शब्द पाँ शब्द वाक्य लिख वाक्यर आम आम जी सारांश हम जी रचना तार आरम्भ है गति के ढोल क्षेत्र तो एक आम स्वर लाक बोल बजा एक दूटा तक बेसि स्वर आम लगे सीटा बोल हमगे जनेक टाघेन अर्थात उदाहरण टाघेन घेना खीति दीघेन तो आम अनुरूप स्वर खि कारण जान लगे जीतु आम अंचल विशेष मौखिक भाव बगरी हुआ किसान भूल आम शब्द बेलेग धरण उच्चारण करूँ जैसे धीन टे धूम उच्चारण करूँ कि बोलर क्षेत्र धीन तो प्रत्येक आम धीन हिसाब से नपाव तक अन्य रूप पा गए अन्य रूप तो कि आम जानि लग लगे तैयार आम कोल कले आम सुंदर शुद्धक आम बजा पारिम और आम आम शुद्ध हम एटा कथा सदा मन रख आम कथा अप्रिय हम सत्य चिरसत्य एशजोर तबला एक लगे बजाओक वादन शैली एक हम आंगुलिर बुलनी एक हम कि आम दसटा ढोल एक बजाओ सकोरे एक नकोरे एक नोबा डाँव बजा डाँव ठाईत कोबा देश बजाब कोबा धीन बजाब सरकार अनुरूप स्वरखिनि आम खूब दरकार तेतिया आमी
দীঘেন বুলি কলে আসলে দীঘেন কি কি লগ লাগি দীঘেন হব দীঘেন ঘেনটো আমি পাইছো কিন্তু দি দিটো কি দিটো এটা কোনোবা এটা স্বৰ অনুৰূপ স্বৰ গতিকে কোৰ অনুৰূপ স্বৰ দি আমি গম পালে তেতিয়া আমি বজাব পাৰিম যে অ দিটো আমুকৰ অনুৰূপ স্বৰ মানে দিৰ ঠাইত আমাৰ আমুকটো স্বৰ হ'ব এই ধীন আৰু ঘেন লগ লাগি দীঘেন হয় তাৰমানে দিটো ধীনৰ অনুৰূপ স্বৰ আৰু সেইকাৰণে আমাৰ বজোৱাবোৰ বেলেগ বেলেগ হয় অন্য ক্ষেত্ৰত নহ'লেও প্ৰফেচনেলি যেতিয়া আমি প্ৰফেচনেল কমাৰ্চিয়েল যেতিয়া প্লেয়িং কৰিবলৈ যাওঁ আমি ষ্টুডিঅ'ত যেতিয়া সোমাই যাওঁ বহুত ভাল ভাল ধুন বজাওঁ বৰ হাতখন বহুত ভাল খুব ধুনীয়া বজায় কিন্তু যেতিয়া ষ্টুডিঅ'ত সোমাই যাওঁ তেতিয়া ভুলবোৰ ওলাই পৰে অৰ্থাৎ বাদনশৈলীটো ওলাই পৰে নিমিলে য'ত ধীন বজাব লাগে তেওঁ ড্ৰেছ বজাব ড্ৰেছ আৰু ধীন দুইটা শব্দৰ উচ্চাৰণ কেতিয়াও একে হ'ব নোৱাৰে দুইটাই বেলেগ আৰু সেইটো কাৰণে বজোৱা বেলেগ বেলেগ হয় আৰু সেয়েহে বহুত ভাল ঢুলীয়াও বহুত ভাল হাত খুব সুন্দৰ মিঠা হাত হ'লেও সেই তেনেকুৱা কিছুমান খুটি নাতিৰ কাৰণে প্ৰফেচনেল জগতখনত ইচ্ছা থাকিও ভৰি দিব নোৱাৰে বা আহিও চেষ্টা কৰিও বিফল হৈ উভতি যাবলগীয়া হয় গতিকে সেইকাৰণে অনুৰূপ স্বৰখিনি খুবেই জৰুৰী মই এবাৰ অনুৰূপ স্বৰখিনি কৈ দিছোঁ দাৱৰ অনুৰূপ স্বৰ হ'ল দা না তাও নাও দা না তাও নাও তাৰমানে দা না তাও নাও যিমান আমি পাওঁ যে ঘেনাও ধৰি লওক খিতাও ঘেনা দা ঘেন অৰ্থাৎ দা না তাও নাও আমি যিমান পাওঁ আমি দাওঁ বজাম অৰ্থাৎ তাত দাওঁ হ'ব এতিয়া তাকো দীঘেন বা তাকি দীঘেন তাকি দীঘেন খিতি উৰু তাকি দীঘেন খিতি উৰু তাকি দীঘেন খিতি উৰু তাত ঘেনটোৰ বাহিৰে মুখ্য স্বৰ ডাইৰেক্টলি স্বৰ এটাও নাই বাকী গোটেইসোপা অনুৰূপ স্বৰ তা আমি তা বুলি কোনো আমি স্বৰ পোৱা নাই কি দি দি বুলি আমি কোনো স্বৰ পোৱা নাই ঘেন পাইছোঁ খিতি খি খি বুলি আমি পুৰ পোৱা নাই খিত পাইছোঁ খিতি পোৱা নাই কিন্তু খিত আৰু খিতি একেই নহয় খিত আৰু খিতি একেই নহয় দুটা স্বৰ লগ লাগিয়ে খিতি হৈছে গতিকে খি পোৱা নাই টি পোৱা নাই এইবোৰ যে অনুৰূপ স্বৰবোৰ লগ লাগি আমাৰ এই ভুলটো হ'ল তাকি দীঘেন খেতি গতিকে সেই আমি অনুৰূপ স্বৰবোৰ জানিলেহে তাকি দীঘেন খেতি আমি বা তাকো দীঘেন খেতি আমি শুদ্ধকৈ বজাব পাৰিম তেতিয়া আমাৰ প্ৰত্যেকৰে বাদনশৈলীটো একেই হ'ব আৰু সেই আমাৰ ভুলটো তেতিয়াহ'লে তেতিয়া নাথাকে সেই ভুলটো নাথাকে আমাৰ আঙুলিৰ ভুল যদি একেই হয় আমি বজোৱাৰ ধৰণ যদি একেই হয় য'ত ধীন পৰিব লাগে যদি আমাৰ ধীনেই পৰে য'ত ড্ৰেছ পৰিব লাগে যেতিয়া ড্ৰেছেই পৰে তেতিয়াহ'লে আমাৰ কেতিয়াও নিমিলাৰ কোনো কথাই নাহে দ্বিতীয় কথা এই অনুৰূপ স্বৰবোৰ জনাৰ পিছত আমি কিছুমান বস্তু এৰিব লাগিব কিছুমান বস্তু আমি এৰিব লাগিব যিবোৰ নেকি ধুনীয়া নহয় যেনেকৈ ঝুমচাক চাক চাকি চাক ঝুমচাক ঝুমচাক চাক চাক ঝুমচাক ঝুমচাক চাক অনুৰূপ স্বৰবিলাক আপোনালোকে যেতিয়া পাব যেতিয়া লিখি ল'ব অনুৰূপ স্বৰগীত যেতিয়া আপোনাৰ মনত থাকিব তেতিয়া আপুনি নিজে বজাই চালেই ঢোলত তেতিয়া বজাই চালেই গম পাব চালে ঢোলটোৱে কি কৈছে চাক ঝুমচাক ঝুমচাক চাক কৈছেনে নে আমাৰ যি স্বৰখিনি আমি পাইছিলোঁ আমাৰ সেইবোৰ কৈছে গতিকে যে তালিপিচি মেৰি দাওঁ ঢিলিপিচা মেৰি দাওঁ আচলতে এইবিলাক আমাৰ মুখে মুখে চলি অহা তিনিবাৰ প্ৰকাৰে মুখে মুখে চলি আহিলে আৰু আমি সেয়ে চলাই আছোঁ কিন্তু যেতিয়া আমি অনুৰূপ স্বৰখিনি লিখি ল'ম অনুৰূপ স্বৰখিনি যেতিয়া আমি শিকিম তেতিয়াহ'লে আমাৰ তালিপিচি মেৰিদাওঁ ঢিলিপিচি মেৰিদাওঁ ক'বলৈ আৰু মন নাযাব আৰু সেইটো নোপোৱাই শ্ৰেয় তেতিয়াহে আমি ঢোলটোক আমি আগুৱাই লৈ যাব পাৰিম আমাৰ এক যি একীকৰণ বজোৱাৰ যি একীকৰণ বুলবোৰ মুখেৰে গোৱাৰ যি একীকৰণ তেতিয়াহে আমাৰ হ'ব আমি প্ৰতিযোগিতাবিলাক দেখিবলৈ পাওঁ বিহুতীগৰাকী যেতিয়া ঢোলৰ চেৰটো গাবলৈ দিয়ে অদ্ভুত কিছুমান শব্দ লগাই কৈ দিয়ে সেইটো তেওঁৰ ভুল নহয় কিন্তু সেই ভুলবোৰ আমি এতিয়া শুধৰাব লাগিব গতিকে সেইকাৰণে কৈছোঁ অনুৰূপ স্বৰখিনি আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু এই অনুৰূপ স্বৰখিনি
सर और अनुरूप सर मैं डेसक्रिप्शन धुनिया के लिखी दिम अपने सौक पढ़ाक और बजा सौ तार पद सब अनुरूप सर खी क्लियर हो जा बीख बजा कारण कि सहज हम अपने तार पद गम पा अनुरूप सब कैसे दाव दावर जैसे दा ता दा ना ताओ नाओ ठीक तैने देश देश जी बोझ देश देश कि पाँ ता तक तास नाश तने ब्लॉक जी मान ता तक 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 बुली कहते हैं क्यों देश आम सीटे आम क्या बहुत क्या सक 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 झुम सक झुम सक झुम सक झुम सक झुम सक न धीन तक धीन तक गति के किसान ढोलर पर निजक उलियब लगे तैयार आम ढोलटूक आम आगे नियो पारिम और आम जी ढोलर जी वादन शैली आम कथन शैली कवर जी एकीकरण तैयार सम्भव हम घेन घीणर घेन घेन घीणर पर घे घी गीन घेन खीतर पर खी नित घेनित घेनित बजा लगे घेनित घेनित के हम घेनित घेनित कि खीत तो नित हिसाब से उच्चारण से अर्थात नित तो हल खीतर अन्य रूप अर्थात अनुरूप स्वर तार पास टी तीन मैं कल टी नि लि तौलो तितो तिलो नीति लिटि टीति কিন্তু টি আর টিনক এটা স্বর এটো কারণে ধরা হয় কারণ দুটা আমার সদায় কাপ্লেটর দরে অর্থাৎ দুটা একেলগে থাকে আমি যদি টিটিও পাও তেতিয়া টিটি থাকে না কিন্তু টিটি টিটি হলে আমার টি টিনে হব অর্থাৎ আমি যদি নীতিও পাও নীতি কিন্তু আমি নীতি বলেছিলাম আমার কিন্তু ভুলত পাম তেতিয়া কিন্তু আমার এই দুটা একেলগে হব উল্টা কেতিয়াও নহয় কিন্তু টিটি নহয় আর উল্টাকে কেতিয়াও বজাবলে অভ্যাস নকৰিব উল্টাকে বজাবলৈ অভ্যাস কৰাৰ লগে লগে আমাৰ বহুত বস্তু বজাবৰ কাৰণে বহুত জটিল হৈ পৰিব গতিকে তিলো তিতো নিতি লিতি মই যিমানবিলাক আমি বুল পাম অৰ্থাৎ টি তিনৰ অনুৰূপ স্বৰ হৈছে নি লি টৌ লো এইবিলাক ধীন ধীনৰ পৰা আমি মই ক'লোৱে ডি টি ডু নে ধীন ডি টি ডু নে দিন ধুম আমি ধুম বুলি কওঁ ধুমতাকো ক'ব পাৰোঁ ধুমতাকো ধুমতাকো ক'ব পাৰোঁ কিন্তু ঝুমচাকো নহয় এতিয়া দীঘেন দীঘেন বুলি কওঁতে ধীন আৰু ঘেন দীঘেন ধীনটো আমাৰ দি হ'ল ধীনটো আমাৰ দি উচ্চাৰণ হৈছে দীঘেন দীঘেন খিতি খিত আৰু ধীন খিতি ধীনটো টি উচ্চাৰণ হৈছে খি টি ইয়াত ধীনটো আকৌ টি উচ্চাৰণ হৈছে ঘেনে ঘেন ঘেনে আমি দাওঁ পিছত ঘেন ঘেনা হৈ যাব কাৰণ নাটো দাওঁৰ অনুৰূপ স্বৰ আৰু নেট হ'ল ধীনৰ স্বৰ ঘেন ঘেনে ঘেন ঘেনে ঘেন ঠিক হে ডি টি ডু নে গুডু ডু গুডু গুডু ইয়াত আকৌ ধীনটোৱে ডু উচ্চাৰণ হৈছে গুডু ঘেনে খিতি দীঘেন আমি যিমান শব্দ পাওঁ ডু নে দি টু ধীন ধুম এইবিলাক হৈছে আটাইবিলাক ধীন ধীনৰ অন্য এটা ৰূপ এতিয়া আমি ক'লোঁ কোমল ঘেন যেতিয়া আমি কৈছিলোঁ মাৰিৰ ওজন লৈ আমাৰ ঘেনৰ কিছুমান ওজন আছে মাৰিৰ আমি ঘেনটো জোৰকৈ বজালোঁ আৰু কোমল ঘেন কোমল ঘেন এতিয়া কোমল ঘেনৰ অনুৰূপ স্বৰবিলাক হৈছে কু কি গু গি কু কি গু গি যেনেকৈ আমি তাকু তাকু দীঘেন তাকু এই কোমল ঘেন যে কুটো কোমল ঘেন বা তাকি ক'লো তাকি ঘি ঘেন গি ঘেন আমাৰ গি কোমল ঘেনটো গি আৰু দীঘেন কোমল ঘেনৰ অনুৰূপ স্বৰ হৈছে কু কি গু ঘি এই বিষয়ে আমি যেতিয়া ভুল বজাম তেতিয়া আমাৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ গৈ থাকিব।
তারপর আসলে থাক, থাকর অনুচ্চর হল থা, থাস, থাও। তার ধূর, ধূরর অনুচ্চর বিশেষ নাই, ধীর। ধু পালো আমি, ধু আমি কু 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 তাক কো বা ধু ধু তাক কো, তাতকে বেলেগ অন্য রূপ আমি নাপাও। আর কি তো হল কিয়ে, টিকি দাও, টিকি দাও, গতি এইবিল হল অনুরূপ স্বর। মানে আকৌ কৈছো এই অনুরূপ স্বরবিল মানে ডেসক্রিপশন ধুনকে লিখি দিম, আপনাদের ফলো করব পাইব। আপনাদের অনুরূপ স্বরখি মনত রাখব, ওম স্বরখিন মনত রাখার লগে বাকি আমি বোঝা বোলে সহজ হয়ে যাব। তারপর আমি আর পরবর্তী পর্যায়ত আমি স্বরবিল ভুল কেনে হয় সৃষ্টি হয় আমি ভুলখি শিকিম। আর এই অনুরূপ স্বরখি মানে আশা করছো অনুরূপ স্বরখিন যদি আপনাদের ধুনকে মনত রাখে তো ভুলখি বোঝাবর কারণে আমার আটাইতক সহজ হয়ে পড়ব। আর কিছু বস্তু আমার মাজের পর অটোমেটিকলি নাইকিয়া হয়ে যাব, আপনা আপনি কিছু স্বর আমার নাইকিয়া হয়ে যাব। মানে যে কলো ঝুমচাকু চাকচাকু তেনেকা কিছু শব্দ যাব নাকি আমার ভুলে নকয় তেনেকা কিছু শব্দ আমার আপনা আপনি আমার মাজের পর নাইকিয়া হয়ে যাব। গতি মানে আশা করছো দ্বিতীয় ভাগ বা কৈছে যে দ্বিতীয় ভাগটো অকনমান জটিল কিন্তু আটাইতক গুরুত্বপূর্ণ আর সেই কারণে হয়তো অকমান টান অকনমান হয়তো টান পাব কিন্তু এইখিনি যেটা আমার সম্পূর্ণ আমার মত থাকিব আমি বুঝি পাম তেতিয়াহলে বাকিখিনি আমার কারণে একেবারে সহজ হয়ে পড়ব। আমার ভুল গাবলে সহজ হয়ে পড়ব, কোনোবাই ভুল এটা কই দিলে আমার বজাবলে সহজ হয়ে পড়ব। আটাইখিনি এটা যদি মজুর ঘেনি তিলো খিত্তাকু, ঘেনি তিলো খিত্তাকু, ঘেনি তিলো খিত্তাকু কই দিলে নতুন লড়াজনে কেনেকে বজায় হয়তো একো বাদি নাপাব কিন্তু যেটা অনুরূপ স্বরখিনি মুখস্থ হয়ে যাব ঘে নি তি লো, ঘে নিতি লো, ঘে নিতি লো, ঘে কোপাহিলে নিত কোপাহিলে তি কোপাহিলে লো কোপাহিলে ঘে নিতি লো বজাবলে একেবারে সহজ হয়ে পড়ব। গতিকে সকলকে পুনের নমস্কার জানাইছো, যদি কিবা বুঝি না পায় কমেন্টত মোক সুধিব মই বুঝাবলে চেষ্টা করিম যিমান পারো। আর আশা করছো প্রথম ভাগটা আপনাদের পাইছে আর আশা করি দ্বিতীয় ভাগটো আপনাদের ধুনকে আয়ত্ত করব। আমার ভুলের যে বাদনশৈলী এখন একীকরণ আর ভুলবর কোয়ার যে আমার একীকরণ সিয়াত আপনাদের এই পদক্ষেপে যথেষ্ট সহায় করব আর মোক শিকাত বহুত সহায় করব। আপনার সন্তান সুনমক আপনি এই নোটখিনি চাই আপনি আরামত শিকাব পারিব, আপনি যদিও ধুল আপনি নিজে বজাই পা নাই আপনি নিজেও বজাবলে শিকাব পারিব আর আপনার সন্তানকও আপনি শিকাব, আপনি শিকাব পারিব ধুনকে ঘরতে থাকি। গতি পুনের নমস্কার জানাইছো, আকৌ কৈছো যে আমার পাঠসমূহ পাই থাকিবর কারণে চ্যানেলটি সাবস্ক্রাইব করব আর ভাল পালে এই অংশটি শেয়ার করব। আর যদি বুঝি না কিবা বুঝি পোৱা নাই বা খুকুজা লাগিছে তেনেহলে কমেন্টত কমেন্ট করে জানাব, মই তার সমাধান দিবলৈ চেষ্টা করিম। নমস্কার।